ৰাতিৰ সময় আছিল, পিংকি অফিচৰ পৰা ঘৰলৈ আহি আছিল। তেতিয়াই তাই ৰাস্তাতে কোনোবাই কন্দাৰ শব্দ শুনিলে আৰু ৰাস্তাৰ কাষতে এগৰাকী মহিলাই গাত কম্বল মেৰিয়াই বহি আছিল আৰু সেই কান্দোনৰ শব্দ সেই মহিলাগৰাকীৰেই আছিল। আপোনাৰ কি হ'লনো? আপুনি যে এনেকৈ ইয়াত কান্দি আছে, আপুনি ঘৰলৈ নাযায় কিয়? কান্দি কান্দি মহিলাগৰাকীয়ে তাইৰ গাৰ পৰা কম্বলখন আঁতৰাই দিলে। সুৰেল, মই একো কৰা নাই, মোক যাবলৈ দিয়ক। ঘৰত মোৰ মায়ে মোলৈ অপেক্ষা কৰি আছে। মই বহুত বুঢ়ী হয়, সেইবাবে তোৰ আত্মাটো মোক লাগে, তাৰ পৰা মই শক্তি পাম। তাৰ পাছত সুৰেলজনীয়ে তাইৰ শক্তিৰে পিংকীৰ গাৰ পৰা আত্মাটো উলিয়াই ললে আৰু তাৰ পাছত পিংকি তাতেই পৰি গল। পিছদিনা ৰাতিপুৱা মানুহে পিংকিক ৰাস্তাতে পৰি থকা দেখিলে আৰু তাৰ পাছত তাইক হস্পিটেললৈ লৈ গল। এই ছোৱালীজনীৰ মৃত্যু হৈছে, কিন্তু মই এটা কথা বুজিব পৰা নাই, এই ছোৱালীজনী মৰিল কেনেকৈ? এই ছোৱালীজনীৰ শৰীৰততো আঘাত পোৱা একো অকণো দাগ নাই। পিছদিনাও সুৰেলজনীয়ে গাত কম্বল মেৰিয়াই মদনৰ ঘৰৰ সন্মুখত ৰৈ আছিল আৰু সেইদিনা মদনৰ ডাঙৰ ল'ৰা শংকৰৰ জন্মদিন আছিল আৰু ঘৰত পাৰ্টি চলি আছিল। ঘৰত কোনোবা আছেনে? ওলাই আহিব নেকি? কি লাগে আপোনাক? মই কিছুদিনৰ পৰা একোৱে খোৱা নাই, মোৰ বৰ ভোক লাগি আছে। আজি মোৰ জন্মদিন, গতিকে আপুনি ভিতৰলৈ আহি খাদ্য খাব পাৰিব। আপোনাৰ যিমান মন যায় সিমান আপুনি খাব পাৰিব। মোক খাদ্য নালাগে, অন্য কিবাহে লাগে। অন্য কিবা? কি অন্য কিবা লাগে আপোনাক? সুৰেলজনীয়ে গাৰ পৰা কম্বলখন আঁতৰালে। আপুনি দেখোন সুৰেল হয়? হয়, মই সুৰেল হয়, কিন্তু মোক খাদ্য নালাগে, তোৰ আত্মাটোহে লাগে। সুৰেলজনীয়ে শংকৰৰ শৰীৰৰ পৰা আত্মাটো উলিয়াই নিজৰ শৰীৰলৈ সুমুৱাই ললে আৰু তাৰ পৰা চুপচাপ গুচি গল। শংকৰ তেনেকৈ পৰি থকা দেখি তাৰ মাকে চিঞৰ মাৰি দিলে। শংকৰ, কি হৈছে তোমাৰ? তুমি এনেকৈ কিয় পৰি আছা? ৰীমাৰ চিঞৰ শুনি ভিতৰৰ পৰা মানুহবোৰ ওলাই আহিলে আৰু শংকৰক ধৰি নি ভিতৰলৈ লৈ গ'ল আৰু বিচনাত শুৱাই দিলে আৰু ডক্তৰক মাতি আনিলে। ডক্তৰজনে ক'লে যে শংকৰৰ মৃত্যু হৈছে। কথাটো শুনি সকলোৱে কান্দিবলৈ ধৰিলে। সিফালে সুৰেলজনীয়ে গাত কম্বল মেৰিয়াই ৰাস্তাত ঘূৰি ফুৰিছিল, তেতিয়াই এখন গাড়ী আহি সুৰেলজনীক খুন্দা মাৰি দিলেহি আৰু সুৰেলজনী তাতেই পৰি গ'ল। আপুনি বাৰু বেছিকৈ দুখ পালে নেকি? মই আচলতে দেখা নাছিলো, মোৰ ভুল হৈ গ'ল, মোক ক্ষমা কৰি দিব। একো নহয় দিয়া, তোমাৰ গাত একো ভুল নাই, আচলতে ভুলটো মোৰ গাতহে, মইহে ৰাস্তাৰ মাজে মাজে আহি আছিলো। আহক, আপোনাক মই আপোনাৰ ঘৰত থৈ আহিমগৈ। ঠিক আছে, হ'ব বাৰু, তোমাক বহুত বহুত ধন্যবাদ। পংকজে একেবাৰেই গম পোৱা নাছিল যে সেইজনী এজনী সুৰেল হয়, কাৰণ সুৰেলজনীয়ে শৰীৰটো কম্বলেৰে ঢাকি ৰাখিছিল। আইতা, এইটোতো কওক, আপোনাৰ ঘৰ ক'ত? মই আপোনাক ক'ত থ'বগৈ লাগিব? আৰু অলপমান আগলৈ গৈয়েই মোৰ ঘৰটো পাম, তুমি তাতেই গাড়ীখন ৰখাই দিবা। পংকজে গাড়ীখন তালৈকে লৈ গ'ল। আইতা, আপুনি কোৱা ঠাইখন পাই গলোহি, এতিয়া আপুনি আৰামত ঘৰলৈ যাওকগৈ। তেতিয়াই সুৰেলজনীয়ে তাইৰ শৰীৰৰ পৰা কম্বলখন আঁতৰাই দিলে। মই এনেকৈ যাব নোৱাৰো। পংকজে পিছলৈ ঘূৰি চালে আৰু তেতিয়া সি থতমত খাই গল। আপুনি, তাৰমানে আপুনি সুৰেল হয়? মই আপোনাক হাত জোৰ কৰিছো, আপুনি মোক যাবলৈ দিয়ক। যাবলৈ দিম? তোৰ নিচিনা ডেকা ল'ৰা কি মই সদায় সদায় পাম নেকি? পংকজ তাৰ পৰা পলাবলৈ চেষ্টা কৰিছিল, কিন্তু তেতিয়াই সুৰেলজনীয়ে পংকজৰ শৰীৰৰ পৰাও আত্মাটো উলিয়াই ললে আৰু তাৰ পাছত পংকজো মৰি থাকিল। তেনেকৈয়ে সুৰেলজনী মুকলিভাৱে চহৰত ঘূৰি ফুৰিছিল আৰু প্ৰত্যেক দিনাই ইটোৰ পাছত সিটো মানুহ মাৰি পেলাইছিল, কিন্তু সেই মানুহবোৰ মৰা কাৰণবোৰ না পুলিচে গম পাইছিল না ডক্তৰে। এদিন ৰাতি চম্পাইয়ে তাইৰ মাক দেউতাকৰ সৈতে বিয়া খাই ঘৰলৈ উভতি আহি আছিল, তেতিয়াই সিহঁতৰ গাড়ীখনৰ লাইট সুৰেলজনীৰ গাৰ ওপৰত পৰিল। গাড়ীখন ৰখোৱা? কি হ'ল মাজনী, গাড়ীখন কিয় ৰখাবলৈ ক'লা? দেউতা চোৱাচোন, গাড়ীখনৰ সন্মুখত কোনোবা মহিলা এগৰাকী আছে। অ' চম্পা, তুমি যে আমাক ভয়ে খুৱাই দিছিলা, মই ভাবিলো গাড়ীখনে কাৰোবাক খুন্দিয়াই দিলে নেকি। মা চোৱাচোন, ইমান ৰাতিখন ইমান নিজান ৰাস্তাৰে সেই মহিলাগৰাকী কেনেকৈ অকলে অকলে গৈ আছে, আমি নহ'লে সেই মহিলাগৰাকীক অকণমান সহায় কৰোঁ দিয়া। মোৰ ছোৱালীজনীৰ অন্তৰখন ডাঙৰ দেই, সকলোবোৰ ভালেই ভাবে, যোৱা সেই
মহিলা গৰাকীক মাতি আনাগৈ। চম্পা সুৰেলজনীৰ ওচৰলৈ গৈ সুৰেলজনীয়ে গোটেই শৰীৰটো কম্বলেৰে ঢাকি ৰাখিছিল। আপুনি নহলে আমাৰ লগতে বলক। মাইনা, মোৰ ঘৰ দুৱাৰ নাই, মোক মোৰ ল'ৰাটোৱে ঘৰৰ পৰা উলিয়াই দিলে, এতিয়া মই কলৈ যাওঁ বাৰু? চম্পাৰ মহিলাগৰাকীৰ ওপৰত দয়া উপজিল। আইতা, আপুনি নহলে আমাৰ লগত আমাৰ ঘৰলৈকে বলক। আপুনি যিমান দিনলৈকে বিচাৰে সিমান দিনলৈকে আপুনি আমাৰ ঘৰতে থাকিব পাৰিব। তুমি ইমানকৈ কৈছা যেতিয়া বলা মই তোমালোকৰ ঘৰলৈকে যাম। তাৰ পাছত চম্পাই তাইৰ মাক দেউতাকক সকলোবোৰ কথা ক'লে আৰু সুৰেলজনীক ঘৰলৈ লৈ গ'ল আৰু ঘৰ গৈ পাই, আইতা এই খোৱা বস্তুখিনি খাই অকণমান আৰাম কৰক বাৰু, আপুনি ইমান গৰমত এই কম্বলখন গাত কিয় উৰি ৰাখিছে? আচলতে মই বুঢ়া মানুহ যে সেইবাবে মোৰ গৰমতো ঠাণ্ডা লাগে। বাৰু আপোনাৰ ছোৱালীজনী ক'ত আছে? আচলতে তাইৰ নামটো চম্পা, ৰাতিপুৱা তাইৰ কলেজ আছে যে আৰু তাইৰ ভাগৰো লাগিছে সেইবাবে তাই শুই গ'ল। তাৰ পাছত কমলাই খাদ্য দি তাৰ পৰা গুচি গ'ল আৰু আধা ৰাতিৰ সময় আছিল আৰু সকলোবোৰ শুই আছিল আৰু সুৰেলজনীয়ে চম্পাৰ আত্মা উলিওৱাৰ কথা ভাবি আছিল। তাৰ পাছত সুৰেলজনী মনে মনে চম্পা ৰুমলৈ গ'ল, কিন্তু দেউতাকে কিহবাৰ শব্দ শুনি সাৰ পাই গ'ল। কোন কোন আছে তাত? সুৰেলজনীয়ে সাগৰক দেখি তাৰ পৰা উভতি গুচি গ'ল। একো কথা নাই, আজি নোৱাৰিলো কি হ'ল, মইতো ইয়াত কেইদিনমান থাকিমেই, গতিকে এদিন নহয় এদিন মই কামটো কৰিমেই। ৰাতিপুৱা হ'ল আৰু চম্পাৰ বান্ধৱীগৰাকীয়ে চম্পাক কলেজলৈ যাবলৈ লগ ধৰিবলৈ আহিল। চম্পা, অ' চম্পা, আহ আকৌ কলেজলৈ নাযাওঁ নেকি, আজি বহুত দেৰি হৈ গ'ল। তেতিয়াই সুৰেলজনী আৰু সুমীৰ খুন্দিয়া খুন্দি হৈ গ'ল, তাৰ ফলত সুৰেলজনীৰ মুখৰ পৰা অকণমান কম্বলখন আঁতৰি গ'ল আৰু তেতিয়াই পতাপত সুৰেলজনীয়ে আকৌ কম্বলখন উঠাই ল'লে। আৰে আপুনি কোন হয়, আগতেতো মই আপোনাক ইয়াত দেখা নাই। তেতিয়াই চম্পা আহিল। সেই মানুহগৰাকী আমাৰ ঘৰৰ আলহী, কিন্তু তেওঁৰ মুখখন এতিয়া দেৰি হোৱা নাই, বল বল ৰাস্তাত সকলোবোৰ কৈ আছো। তাৰ পাছত দুয়োগৰাকী বান্ধৱী কলেজলৈ গ'ল আৰু গৈ থাকোঁতে ৰাস্তাত, চম্পা তোমাৰ ঘৰত যে আছে মহিলাগৰাকী, সেই মহিলাগৰাকীৰ মুখখন দেখোন কিবা ধৰণৰ। মই আজিলৈকে মহিলাগৰাকীৰ মুখখনেই দেখা নাই, কাৰণ তেওঁ সদায় মুখখন কম্বলেৰে ঢাকি থৈ দিয়ে। তেওঁ দুই এদিনতে আমাৰ ঘৰৰ পৰা যাবগৈ, বেচেৰীজনীক ল'ৰাটোৱে ঘৰৰ পৰা উলিয়াই দিলে। মই দেউতাক কৈছিলোঁ তেওঁৰ ল'ৰাটোক বুজাবলৈ, তই তোৰ ধ্যান ৰাখিবি দেই। হ'ব হ'ব দে, মই মোৰ ধ্যান ৰাখিম, এতিয়া ব'ল কলেজলৈ যাওঁ। কলেজ ছুটি হোৱাৰ পাছত চম্পা ঘৰলৈ আহিলে, কিন্তু সুমীয়ে কোৱা কথাবোৰ তাইৰ মনত সোমাই গ'ল। সেইবাবে চম্পায়ে ৰাতি মনে মনে বুঢ়ী মহিলাগৰাকীৰ ৰুমলৈ চালে আৰু দেখিলে যে সেই মহিলাগৰাকী এজনী সুৰেল হয় আৰু সুৰেলজনীক দেখি চম্পায়ে বহুত ভয় খালে। সুমীয়ে ঠিকেই কৈছিল, এইজনী দেখোন এজনী সুৰেল হয়, মই এই কথাটো গৈ দেউতাক ক'বগৈ লাগিব। চম্পায়ে পিছলৈ ঘূৰোতেই সুৰেলজনীক দেখিলে। মাইনা, মোক লগ নকৰাকৈয়ে যাবলৈ ওলাইছা? মা, মোক বচোৱা। চম্পাৰ চিঞৰ শুনি মাক দেউতাক চম্পাৰ ওচৰলৈ আহিলে আৰু সুৰেলজনী চম্পাৰ সন্মুখত ৰৈ থকা দেখি থতমত খাই গ'ল। মই সেই মহিলাগৰাকীয়েই হয়, তহঁতে যিগৰাকী মহিলাক আলহী কৰি তহঁতৰ ঘৰলৈ লৈ আহিছিলি, এতিয়া মই তহঁতৰ ছোৱালীজনীক মাৰি পেলাম মই। তাৰ পাছত সাগৰে এডাল লাঠি আনি সুৰেলজনীক পিটিবলৈ ধৰিলে, কিন্তু সুৰেলজনীৰ গাত একোৱে প্ৰভাৱ নপৰিল। তহঁতে মোক একো কৰিব নোৱাৰ, কাৰণ মোৰ গাত বহুত মানুহৰ আত্মা সোমাই আছে, মই মানুহৰ আত্মাবোৰ উলিয়াই মোৰ শৰীৰলৈ সোমোৱাই লওঁ, মোৰ গাত ডেকা গাভৰু সকলোৰে আত্মা আছে, সেইবাবে মোৰ গাত বহুত শক্তি আছে। মোৰ ছোৱালীজনীক নামাৰিব, তাইয়েইতো আপোনাক আমাৰ ঘৰলৈ লৈ আহিছিলে আৰু এতিয়া আপুনি তাইকেই মাৰিবলৈ ওলাইছে, তাইক একো নকৰিব, তাইক নামাৰিব। মই কাকোৱেই এৰি নিদিওঁ, আহ আহ মোৰ ওচৰলৈ। সুৰেলজনীয়ে চম্পাৰ শৰীৰৰ পৰা আত্মাটো উলিয়াবলৈয়ে লৈছিল, কিন্তু তেতিয়াই সন্মুখত থকা ফটোখনেদি এটা তীব্ৰ ৰশ্মি ওলাই আহি সুৰেলজনীৰ গাত পৰিলেহি।
আৰু সেই ফটোখন চম্পাৰ ককাকৰ ফটো আছিল যাৰ কেবা বছৰমান আগতে মৃত্যু হৈছিল চম্পাৰ ককাকে চম্পাক নিজতকৈও বেছি ভাল পাইছিল সেইবাবে মৰাৰ পাছতো ফটোখনৰ জৰিয়তে চম্পাক সহায় কৰিছিল মোৰ কি হৈছে মোৰ শক্তিবোৰ কিয় কমি গৈছে মই এতিয়াই এই ফটোখন ইয়াৰ পৰা পেলাই দিম সুৰেলজনীয়ে যেতিয়াই ফটোখন চুলে তেতিয়াই সুৰেলজনী জ্বলিবলৈ ধৰিলে আৰু কিছু সময়ৰ পাছতে সুৰেলজনী জ্বলি ভস্ম হৈ গ'ল আৰু তাইৰ শৰীৰত যিমানবোৰ আত্মা আছিল সকলোবোৰ আত্মায়ে মুক্তি পালে ককা তুমি আজি মোক বচাই